ক্লাছ নাইনৰ চতুৰ্থ চেপ্টাৰটোৰ আন কিছুমান ধৰ্ম বিষয়ে আলোচনা কৰিব ওলাইছোঁ। আমি প্ৰথমতে লৈছোঁ প্ৰমাণ কৰা যে সামান্তৰিক এডাল কৰ্ণই সামান্তৰিকটো দুটা সৰ্বসম ত্ৰিভুজত ভাগ কৰে। প্ৰমাণ কৰা যে সামান্তৰিক এডাল কৰ্ণই সামান্তৰিকটো দুটা সৰ্বসম ত্ৰিভুজত ভাগ কৰে। চলুচন, আমি এটা সামান্তৰিক লৈ লৈছোঁ এ বি চি ডি এটা সামান্তৰিক। এই সামান্তৰিকটোৰ এ চি কৰ্ণই সামান্তৰিকটো এ বি চি আৰু এ ডি চি দুটাই যদি ভাগ কৰিছে, এ বি চি ডি সামান্তৰিকৰ এ চি কৰ্ণই এ বি চি আৰু এ ডি চি দুটাই ত্ৰিভুজত ভাগ কৰিছে। এই ত্ৰিভুজ দুটা আমি সৰ্বসম বুলি ক'ব লাগে, অৰ্থাৎ এ বি চি সৰ্বসম ত্ৰিভুজ চি ডি এ, এইটো আমি দেখাব লাগে। ধৰা হ'ল এ বি চি এটা সামান্তৰিক। ইয়াৰ এ চি কৰ্ণই ইয়াক এ চি কৰ্ণই এ বি চি আৰু এ ডি চি দুটা ত্ৰিভুজত ভাগ কৰিছে। প্ৰমাণ কৰিব লাগে যে ট্ৰায়েংগল এ বি চি সৰ্বসম ট্ৰায়েংগল চি ডি এ সমান। ট্ৰায়েংগল এ বি চি আৰু ট্ৰায়েংগল চি ডি এৰ পৰা এ বি এংগল বি এ চি ইজ ইকুৱেল টু এংগল এ চি ডি একান্তৰ অন্তঃকোণ। এ চি ইজ ইকুৱেল টু এ চি সাধাৰণ বাহু। নেক্সট আমি এংগল এ চি বি ইজ ইকুৱেল টু এংগল ডি এ চি, এইটো একান্ত অন্তঃকোণ। এতিয়া ট্ৰায়েংগল এ বি চি কংগ্ৰুয়েণ্ট ট্ৰায়েংগল চি চি ডি এ, এইটো হ'ল এছ এ এছ এ চিকাৰ্য অনুসৰি ট্ৰায়েংগল এ বি চি সৰ্বসম ট্ৰায়েংগল চি ডি হ'ল। মই আৰু এবাৰ কৈ দিছোঁ, ইয়াত আমি এ বি চি আৰু চি ডি এ দুটা ত্ৰিভুজ লৈছোঁ। এই দুটা ত্ৰিভুজৰ এংগল বি এ চি এই কোণটো এংগল বি চি এ এই কোণটোৰ সমান হয়। নেক্সট এংগল এ চি বি এই কোণটো এংগল ডি এ চিৰ সমান হ'ব, একান্ত কোণ কাৰণে সমান ইহঁত। আৰু এ চিটো দুয়োটা ত্ৰিভুজৰ সাধাৰণ বাহু, গতিকে কোণ বাহু কোণ অনুসৰি ত্ৰিভুজ এটা সৰ্বসম হৈছে। নেক্সট আমি আন এটা বৈদ্য আমি আন এটা ধৰ্ম লৈছোঁ ত্ৰিভুজৰ এই সামান্তৰিকৰ। সামান্তৰিকৰ কৰ্ণডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়। প্ৰমাণ কৰা যে সামান্তৰিকৰ কৰ্ণডাল পৰস্পৰ সমদ্বিখণ্ডিত হয়। সামান্তৰিকৰ কৰ্ণ দুডাল পৰস্পৰ পৰস্পৰ সমদ্বিখণ্ডিত হয়।
সমদ্বিখণ্ডিত হয়। সলুশন ধৰা হ'ল এ বি চি ডি এটা সমান্তৰিক এ বি চি ডি এটা সমান্তৰিক ইয়াৰ এ চি আৰু বি ডি কোণৰ পৰস্পৰ অভিলেখ কেটিছে। এতিয়া প্ৰমাণ কৰিব লাগে যে এ অ সমান অ চি আৰু অ বি সমান অ ডি। আমি এইটো প্ৰমাণ কৰিব লাগে যে এ বি চি এটা সমান্তৰিক। ইয়াৰ এ চি আৰু বি ডি কৰ্ণই কৰ্ণই পৰস্পৰক অ বিন্দুত কাটিছে। প্ৰমাণ কৰিব লাগে যে এ অ সমান অ চি আৰু অ বি সমান অ ডি সমান। ধৰি লৈছো আমি ত্ৰিভুজ এ অ বি আৰু ত্ৰিভুজ চি অ ডিৰ পৰা আমি এই দুটা ত্ৰিভুজ এটা হ'ল এ অ বি আনটো হ'ল চি অ ডি। এইটো এই দুটা ত্ৰিভুজ লৈছো। এই ত্ৰিভুজ দুটাৰ এংগল অ অ এ বি হ'লে এংগল অ চি ডি একান্তৰ কোণ কাৰণে সমান। একান্তৰ অন্ত কোণ এনে সমান। তাৰপিছত আমি এ বি বাহুটো চি ডি বাহুৰ সমান। কাৰণটো হ'ল সমান্তৰিকৰ বিপৰীত বাহু। নেক্সট এংগল অ বি এ এংগল অ ডি চি এইটো হ'ল একান্ত কোণ কাৰণে সমান। একান্তৰ অন্ত কোণ কাৰণে সমান। নেক্সট ট্ৰায়েংগল কি হ'ল এ অ এ অ বি সৰ্বসম ট্ৰায়েংগল কি চি অ ডি। এইটো সৰ্বসম হ'ল এ এচ এ চি কাৰ্য অনুসৰি এ অ বি আৰু চি অ ডি ত্ৰিভুজ এটা সৰ্বসম হ'ল। আমি প্ৰথমতে এ অ বি আৰু চি অ ডি এই দুটা ত্ৰিভুজ লৈছিলোঁ। ইয়াৰ এই কোণটো ইয়াৰ একান্তৰ কোণ। নেক্সট এইটো কোণ ইয়াৰ একান্তৰ কোণ অন্তৰ্গুণ। আৰু এই দুটা ত্ৰিভুজৰ বিপৰীত ভংকাৰে সমান। মানে এংগল চাইড এংগল স্বীকাৰ্য অনুসৰি ত্ৰিভুজ দুটা সৰ্বসম হৈছে এ অ বি আৰু চি অ ডি ত্ৰিভুজ দুটা। যদি সৰ্বসম হয় তেতিয়াহ'লে সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবিলাক সমান সমান হয়। গতিকে ইয়াৰ এ অ বি ত্ৰিভুজৰ এ অ বাহুটো অ চি বাহুৰ সমান। একেদৰে এইটো কাৰণটো চি পি চি টি। চি পি চি টি মানে হ'ল কৰেছপণ্ডিং পাৰ্টছ অফ কংকুৰেণ্ট ট্ৰায়েংগল। সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ বা অংগ। আৰু একেদৰে অ বি ইজুৱেলটো একেদৰে আৰু অ বি ইজুৱেলটো অ ডি চি পি চি টি। নেক্সট আমি আৰু ইয়াৰ এটা আমি বিপৰীতটো দেখা পাৰোঁ। যদি এটা সামগ্ৰীয় কৰ্ণদ্বয় পৰস্পৰ সমদ্বিখণ্ডিত হয় তেতিয়াহ'লে আমি সামগ্ৰীটো এটা যদি এটা চতুৰ্ভুজৰ কৰ্ণদ্বয় পৰস্পৰ সমদ্বিখণ্ডিত হয় তেতিয়াহ'লে চতুৰ্ভুজটো এটা সামান্তৰিক। এইটো আমি প্ৰমাণ কৰি দেখাব পাৰোঁ।
প্রমাণ করা যায় এটা চতুর্ভুজৰ কর্ণ দুডাল পৰস্পৰ সমদ্বিখণ্ডিত হয় তেন্তে চতুৰ্ভুজটো এটা সমান্তৰিক সলিউশন ধৰা হ'ল এ বি চি ডি এটা চতুৰ্ভুজ ইয়াৰ এ চি আৰু বি ডি কৰ্ণই পৰস্পৰক উ বিন্দুত সমদ্বিখণ্ডিত কৰিছে। প্ৰমাণ কৰিব লাগে যে এ বি চি ডি এটা সমান্তৰিক। আমি এইটো ছবিকে লৈছোঁ এ বি চি ডি এটা চতুৰ্ভুজ, এ বি চি ডি এটা চতুৰ্ভুজ ইয়াৰ এ চি আৰু বি ডি কৰ্ণৰ পৰস্পৰ অ বিন্দুত সমদ্বিখণ্ডিত কৰিছে। এইটো এ অ সমান অ চি, অ বি সমান অ ডি। এতিয়া আকৌ আমি প্ৰমাণ ট্ৰায়েংগল এ অ বি আৰু ট্ৰায়েংগল চি অ ডিৰ পৰা কি দিয়া আছে আমাক। এ অ বাহুটো আমাৰ অ চি বাহুৰ সমান দিয়া আছে, কাৰণে সমান নেক্সট এংগল এ অ বি ইজনে এংগল চি অ ডি বিপত্তিপূৰ্ণ কাৰণে সমান, আৰু অ বি সমান অ ডি দিয়া আছে। এনেকৈ ট্ৰায়েংগল এ অ বি সৰ্বসম ট্ৰায়েংগল চি অ ডি, এইটো হ'ল এছ এ এছ চিনেজ অনুসৰি দুটা সৰ্বসম হৈছে। যদি সৰ্বসম হয় তেতিয়াহ'লে এংগল অ এ বি ইজলে এংগল অ চি ডি, এইটো হ'ল একান্তৰ গুণ, এইটো চিপিচিটি চি পি চি টি। যদি একান্ত এইযোৰ এযোৰ একান্তৰ কোণ অ এ ডি আৰু অ চি ডি এইটো কোণ আৰু এইটো কোণ যিটো একান্তৰ কোণ আৰু ইহঁত সমান হ'ল চি পি চি টি অনুসৰি, অৰ্থাৎ সৰ্বসম অনুৰূপ কোণ হিচাপে সৰ্বসম হৈছে ইহঁত। গতিকে আমি ইয়াৰ পৰা এ বিডাল চি ডিৰ সমান্তৰাল লিখাব বুলি ক'ব পাৰোঁ। এ বি ইজ পেৰেলেল চি ডি। একেদৰে আমি ক'ব পাৰোঁ এ ডি ইজ অলছো পেৰেলেল বি চি, এ ডি ডালো বি চিৰ পেৰেলেল, এইটোৱে প্ৰমাণটো। ছাত্ৰ ছাত্ৰীসকল, আজি আমি ইমানতে এৰিছোঁ। নেক্সট ইয়াৰ পিছত আমি আকৌ চতুৰ্ভুজৰ কিছুমান সমস্যা সমাধান কৰিম। থেংক ইউ।